আকৌ আহিছে হেপাহৰ ভোগালী। ভেলাঘৰৰ নান্দনিক দৃশ্যই অনন্য পৰিৱেশৰ সৃষ্টি কৰিছে জয়াল পথাৰত। এই দৃশ্য ৰহাৰ আমনিশালীৰ পথাৰৰ। পৰম্পৰা ৰক্ষাৰ লগতে ভেলাঘৰৰ জৰিয়তে বিয়পিছে সজাগতাৰ বাৰ্তা। এইবাৰ ৰহাত নিৰ্মাণ কৰি থকা ভেলাঘৰৰ বিষয় হৈছে প্ৰদূষণমুক্ত পৃথিৱী আৰু হাতী মানুহৰ সংঘাতৰ নিৰাময়। ব্যস্ততা বাঢ়িছে আমনিশালীৰ ভগৱান সেনাপতিৰ। এখন নৌকাৰ ওপৰত হস্তী আৰু পৃথিৱীৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে সুদৃশ্য ভেলাঘৰ। ইতিমধ্যে প্ৰায় 80% নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠিছে এই ভেলাঘৰটোৰ। 2012 চনৰ পৰাই ভেলাঘৰ নিৰ্মাণৰ জৰিয়তে ৰাইজৰ মাজত ভিন্ন বাৰ্তা বিলাই আহিছে ভগৱান সেনাপতিয়ে। মাজত এটা গ্লব আছে, গ্লবটো মানে পৃথিৱীখনক আৰু মানুহ চাৰিজনে মানে পৃথিৱীখনক আৱৰ্জনাৰ পৰা আৱৰ্জনাত নপৰিবৰ কাৰণে ওপৰলৈ দাঙি থাকিব। তাৰপিছত ওপৰত এগৰাকী মহিলাই এডাল গছ ৰোপণ কৰি থাকিব। এই দৃশ্য ডিব্ৰুগড়ৰ ৰমৰিয়াৰ বৰতিচু গাঁৱৰ। মেজিৰ বাবে নদীৰ পাৰৰ পৰা ৰাইজে সমূহীয়াকৈ কঢ়িয়াইছে খৰি। ডেকা বুঢ়া কনিষ্ঠ জ্যেষ্ঠ সকলোৱে একেলগে কঢ়িয়াই আনিছে খৰি। নৈপৰীয়া গাঁৱৰ যুৱকসকলে একত্ৰিত হৈ বিহু গাই আনন্দ ফূৰ্তি কৰি অসমীয়া সংস্কৃতি পৰম্পৰাক চহকী কৰি অতীজৰ পৰা পালন কৰি আহিছে এই ভেলাঘৰলৈ খৰি অনা পৰ্ব। সকলোৱে মানে একেটি ভেলাঘৰতে ভোজ ভাত খায় আৰু উৰুকাৰ দিনা আপোনাৰ ৰাতিপুৱা মাহ প্ৰসাদ খায়। তাত ভকত বৈষ্ণৱো থাকে আৰু ডেকা সবও থাকে। থাকি তাত আমাৰ যিখিনি মাংগলিক নীতি নিয়ম, সেই দিনটোত আমাৰ গৰু গাঁৱৰ গৰু এৰি দিয়া হয়, সেইটো এটা নীতি আছে। মাঘৰ বিহুৰ যিটো খৰি অনা পৰম্পৰা, এইটো অসমৰ ভিতৰত এইটো বিৰল আৰু এটা ব্যতিক্ৰমী এটা পৰম্পৰা হয়। আৰু এই খৰি অনা পৰম্পৰাতে আমাৰ ডিব্ৰুগড় জিলাৰ ৰহমৰীয়া অঞ্চলৰ বটিচু কৈৱত গাঁৱৰ যুৱকসকলৰ নেতৃত্বত এই পৰম্পৰাটো আমি প্ৰতি বছৰে মানি আহিছোঁ। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আকৌ আহিছে হেপাহৰ ভোগালী। ভেলাঘৰৰ নান্দনিক দৃশ্যই অনন্য পৰিৱেশৰ সৃষ্টি কৰিছে জয়াল পথাৰত। এই দৃশ্য ৰহাৰ আমনিশালীৰ পথাৰৰ। পৰম্পৰা ৰক্ষাৰ লগতে ভেলাঘৰৰ জৰিয়তে বিয়পিছে সজাগতাৰ বাৰ্তা। এইবাৰ ৰহাত নিৰ্মাণ কৰি থকা ভেলাঘৰৰ বিষয় হৈছে প্ৰদূষণমুক্ত পৃথিৱী আৰু হাতী মানুহৰ সংঘাতৰ নিৰাময়। ব্যস্ততা বাঢ়িছে আমনিশালীৰ ভগৱান সেনাপতিৰ। এখন নৌকাৰ ওপৰত হস্তী আৰু পৃথিৱীৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে সুদৃশ্য ভেলাঘৰ। ইতিমধ্যে প্ৰায় 80% নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠিছে এই ভেলাঘৰটোৰ। 2012 চনৰ পৰাই ভেলাঘৰ নিৰ্মাণৰ জৰিয়তে ৰাইজৰ মাজত ভিন্ন বাৰ্তা বিলাই আহিছে ভগৱান সেনাপতিয়ে। মাজত এটা গ্লব আছে, গ্লবটো মানে পৃথিৱীখনক আৰু মানুহ চাৰিজনে মানে পৃথিৱীখনক আৱৰ্জনাৰ পৰা আৱৰ্জনাত নপৰিবৰ কাৰণে ওপৰলৈ দাঙি থাকিব। তাৰপিছত ওপৰত এগৰাকী মহিলাই এডাল গছ ৰোপণ কৰি থাকিব। এই দৃশ্য ডিব্ৰুগড়ৰ ৰমৰিয়াৰ বৰতিচু গাঁৱৰ। মেজিৰ বাবে নদীৰ পাৰৰ পৰা ৰাইজে সমূহীয়াকৈ কঢ়িয়াইছে খৰি। ডেকা বুঢ়া কনিষ্ঠ জ্যেষ্ঠ সকলোৱে একেলগে কঢ়িয়াই আনিছে খৰি। নৈপৰীয়া গাঁৱৰ যুৱকসকলে একত্ৰিত হৈ বিহু গাই আনন্দ ফূৰ্তি কৰি অসমীয়া সংস্কৃতি পৰম্পৰাক চহকী কৰি অতীজৰ পৰা পালন কৰি আহিছে এই ভেলাঘৰলৈ খৰি অনা পৰ্ব। সকলোৱে মানে একেটি ভেলাঘৰতে ভোজ ভাত খায় আৰু উৰুকাৰ দিনা আপোনাৰ ৰাতিপুৱা মাহ প্ৰসাদ খায়। তাত ভকত বৈষ্ণৱো থাকে আৰু ডেকা সবও থাকে। থাকি তাত আমাৰ যিখিনি মাংগলিক নীতি নিয়ম, সেই দিনটোত আমাৰ গৰু গাঁৱৰ গৰু এৰি দিয়া হয়, সেইটো এটা নীতি আছে।
মাঘ বিহুর যেটু খরিয়ানা পরম্পরা এই অসমৰ ভিতর এটা বিরল আর এটা ব্যতিক্রমী এটা পরম্পরা হয়। আর এই খরিয়ানা পরম্পরাতে আমার ডিব্রুগড় জেলার রহমরিয়া অঞ্চলের বটিচক কৈবত গাঁওয়ার যুবকসকলের নেতৃত্বত এই পরম্পরাটা আমি প্রতি বছরে মানি আছো। বেবেজিয়ার পৰা ভাস্কর জ্যোতি শইকীয়া, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। Oh, my God.